নমস্কাৰ, মই টুলেট চাৰ্ভিছ তেজপুৰৰ ফালৰ পৰা আজি আপোনালোকৰ ওচৰত এটা কেতেকীবাৰীত বৰ ধুনীয়া এটা 1 BHK ৰুম এটা লৈ আহিছোঁ, য'ত আপোনালোকৰ বহুত ধুনীয়া ফেচিলিটিজ আছে, নতুন বিল্ডিং। ছ' কেতেকীবাৰী মেইন ৰোডৰ পৰা আপোনাৰ মেইন ৰোডৰ পৰা আপোনাৰ হাৰ্ডলি ধৰক 250 মিটাৰ হ'ব, 250 মিটাৰ, য'ত আপোনালোকে বহুত ভাল এটা ৰেঞ্জত আপোনালোকে এটা ৰেণ্ট পাই আছে। আপোনালোকক মই ৰেণ্টটোৰ বিষয়ে যোগাইছোঁ। এইটো চাওক, এইটো হ'ব কাৰ পাৰ্কিং, আপোনালোকৰ এইটো কাৰ পাৰ্কিং হ'ব। ইয়াত আপোনাৰ কাৰ বাইক যিকোনো ইয়াত পাৰ্ক কৰিব পাৰে, গতিকে ধুনীয়া এটা স্পেচ আছে, বা এইফালে আহল বহল ধুনীয়া স্পেচ আপোনালোকে দেখিছে। প্লাছ আপোনালোকৰ এইটো এণ্ট্ৰেঞ্চ হ'ব, এইটো চাওক, এইটো আপোনালোকৰ এণ্ট্ৰেঞ্চ। আৰু চবতকৈ ডাঙৰ কথা, এটা গাঁৱলীয়া এটা পৰিৱেশ, যত কি মেইন মেইন চেণ্টাৰৰ পৰা আপোনালোকৰ খুব বেছি হাৰ্ডলি হ'বলৈ যদি আপোনাৰ 250 মিটাৰ, চ' আপোনালোকে এইটো এণ্ট্ৰেঞ্চটো আহি গ'ল। এণ্ট্ৰেঞ্চটোৰ পিছত আপোনালোকৰ চাওক, এইটো ৰুমৰ প্ৰথম এইটো হ'ব এণ্ট্ৰিটো। ইয়াৰ এফালে হ'ব আপোনালোকৰ এফালে এণ্ট্ৰিটো হৈ পেলাই আপোনালোকৰ এইটো আপোনাৰ এইটো ফাৰ্ষ্ট ৰুম হৈ গ'ল। ফাৰ্ষ্ট ৰুমত আপোনালোকৰ এইটো চাওক, ইয়াৰ চাইজ আছে আপোনাৰ 14x13 এইটো ৰুম। এই ৰুমটো আপোনালোকৰ ড্ৰয়িং ৰুম হ'ব, ড্ৰয়িং ৰুম, বা আপোনালোকে ইচ্ছা কৰিলে এইটো ড্ৰয়িং কাম বেড বনাই দিব পাৰে। এটা ধুনীয়া বেড এটা আহি যাব, আপোনাৰ চফা তফা প্লেট ধুনীয়াকৈ আহি যাব। এটা সৰু বেড, সৰু চাইজৰ বেড এটা ৰাখিব পাৰে আপোনালোকে। ইয়াত চব টেংকৰ এইটো দিয়া আছে, সেইখন আপোনালোকে দেখিছে। আৰু এইফালে আপোনালোকৰ খিৰিকী, আপোনালোকৰ ধুনীয়া এটা মানে মতা হ'বলৈ আহিব, আপোনালোকৰ এয়াৰ এয়াৰ ফেচিলিটিটো আছে, গতিকে ধুনীয়া এটা গাঁৱলীয়া পৰিৱেশ। 14x13 ৰুম, চ' ইয়াত আপোনালোকে এটা সৰু বেড চোফা ধুনীয়াকৈ ইয়াত আপোনালোকে ৰাখিব পাৰে। তাৰপিছত আহি আপোনালোকৰ এইটো হৈ গ'ল কিচেন। কিচেনটো চাওক, ধুনীয়াকৈ মাইলাইনেৰে দিছে। কিচেনৰ আপোনাৰ এইটো ভেণ্টিলেশ্যন আছে, ওপৰলৈ এৰি দি থোৱা আছে। চ' আপোনালোকৰ চাওক, ইয়াত ধুনীয়া এটা অপশ্যন আছে, কিচেনটোত মই দেখাব বিচাৰিছোঁ। ধুনীয়া ভাল পাব আপোনালোকৰ 1x3.4 মোটামুটি 9x3.4 আপোনালোকৰ 9x10 এক্ৰছ অফ দি টাইপ অফ 9x10 আপোনালোকৰ 9x10 এটা ধুনীয়া কিচেন পাই আছে আপোনালোকে। তাৰপিছত আপোনালোকে কৰিডৰ এইফালে আহি গ'ল, এইটো কৰিডৰ হৈ গ'ল। কৰিডৰটো আপোনালোকে আহিলে, আহি পেলাই এই ৰুমটোৰ লগত এই ৰুমটো আৰু এই লেট্ৰিনটো এনেকুৱাকৈ বনাই থোৱা আছে যে আপোনালোকে তাৰ কাৰণেও এইটো হৈ যায় ইউজ কৰিব পাৰিব, এইটোৰ পৰা এইটো ইউজ কৰিব পাৰিব, মানে কমন হৈ গ'ল। বাট আপোনালোকে এনেকুৱা লাগিব যে এটেচ নিচিনা এটা অপশ্যন আছে। এই লেট্ৰিনটো মই দেখুৱাব বিচাৰিছোঁ, বহুত ধুনীয়া লেট্ৰিনটো এটা বনাই দিছে তেওঁলোকে। আপোনালোকে চাব পাৰিব ইয়াৰ ধুনীয়া আপোনাৰ এইটো ৱেষ্টাৰ্ণ আপোনাৰ ৰুমত বনাই লগাই থোৱা আছে, ভেণ্টিলেশ্যন আছে, প্লাছ আপোনালোকৰ ইয়াত ফেন দি থোৱা আছে, প্লাছ এইটো আপোনালোকৰ মেচিন আছে, ফেচিলিটি গোটেইখিনি আছে। গিজাৰ লগাবৰ কাৰণে, ফেচিলিটি লগাবৰ কাৰণে আপোনালোকে তেওঁলোকে অপশ্যন দি থৈছে, গতিকে কিচেনটো মই ভালকৈ দেখুৱাইছোঁ। অপশ্যনটো প্লাছ আপোনালোকৰ এইটো হৈ যাব বেডৰুম। বেডৰুমটোৰ চাইজ হৈ গ'ল আপোনালোকৰ 14x14 আৰু ইয়াৰ মই ৰেণ্টৰ বিষয়ে ক'বলৈ গ'লে আপোনালোকৰ ধৰক ৰেণ্টটো 12,000 কৈছে, বাট আপোনাৰ নেগচিয়েশ্যন হৈ যাব। আপোনালোকে যদি আমাৰ লগত কণ্টেক্ট কৰে, এইটো নেগচিয়েশ্যন হৈ যাব, আপোনালোকে কিবা এটা নেগচিয়েশ্যন হ'ব বুলি মই মোৰ হেৰি আছে, আপোনাৰ পাই যাব। চ' চাওক, আপোনালোকে মই দেখাই দিছোঁ ভালকৈ ধুনীয়াকৈ বস্তুটো, আপোনালোকে চাওক এফালৰ পৰা এই বেডৰুমটো দেখুৱালোঁ, প্লাছ আপোনাৰ কলৰুম ফালৰ পৰা দেখুৱাই দিয়ে ধুনীয়াকৈ, ভালকৈ বেডটো দূৰৰ পৰা দেখুৱাই দিয়ে, তেতিয়া বেছি ভালকৈ বুজি পাব। তাৰপিছত আপোনাৰ এইটো এইটো কিচেন হৈ গ'ল, এইটো আপোনাৰ ৰুমৰ চাইজবিলাক আমি ডেছক্ৰিপশ্যনত দি দিম, গতিকে আপোনালোকৰ যদি কিবা মানে জানিবলগীয়া থাকে আপোনালোকে ডেছক্ৰিপশ্যনটো চালে আপোনালোকে গোটেইখিনি পাই যাব যে ৰুমৰ চাইজ কিমান কি আছে, আপোনালোকে গোটেই কমপ্লিট ডিটেইলছটো ডেছক্ৰিপশ্যনত পাই যাব। আৰু এইটো আপোনালোকৰ কেটেগৰী আছে, আপোনালোকৰ মেইন ৰাস্তাৰ পৰা বেছি ডিষ্টেঞ্চত নহয়, অলপ অলপ দূৰতে আছে, আপোনালোকে যদি ইচ্ছা কৰে এইখিনি আপোনালোকে আহিব। আহিলে আপোনালোকে ইয়াত আমাৰ স্ক্ৰীনত দিয়া নম্বৰটো কণ্টেক্ট কৰিব, তেতিয়াহ'লে আপোনালোকে আমাৰ কণ্টেক্ট কৰিলে আপোনালোকে পাই যাব এই ৰুমটো। আৰু এইটোৰ চবতকৈ ডাঙৰ কথা আপোনাৰ কি, আপোনাৰ ধুনীয়াকৈ ইয়াত মই দেখুৱাই দিবলৈ বিচাৰিছোঁ, এটা বহুত ইউনিক ভিউ এটা আছে, আপোনালোকে ভাল পাব ইয়াত থাকি। আৰু কম্পেৰিটিভলি আপোনালোকৰ ৰুমৰ ৰেণ্টটো মোটামুটি ঠিকে আছে, গতিকে আপোনালোকে ভাবিছোঁ যে আপোনালোকে ইয়াত এটা ভাল এটা কম মিনিমাম ৰেঞ্জত আপোনালোকে এটা ভাল হেৰি পাই যাব। গতিকে ভিডিঅ'টো বেছি দীঘল নকৰোঁ, স্ক্ৰীনত দিয়া নম্বৰ কণ্টেক্ট কৰিব, বা আপোনালোকৰ ডেছক্ৰিপশ্যনত গোটেই ডিটেইলছ থাকিব, তাত আপোনালোকে চাই ল'ব। ধন্যবাদ।